সকলে শুনিব পাৰিছেনে পৰা নাই গম নাপাওঁ। একচুৱেলি মই মই বৰ্তমান ৰাঁচি আছোঁ, ৰাঁচি বৰ্তমান আছোঁ মই। আৰু বহুদিনৰ মূৰত কালি যোৱাকালি আহিলোঁ ৰাঁচি। চ' আজি মোৰ মিটিং এখন আছিলে অফিচৰ কাৰণে, সেই মিটিংখন কমপ্লিট কৰি পেলাই চ' আহিলোঁ। আৰু মই বৰ্তমান আছোঁ আমাৰ ভাৰতীয় প্ৰাক্তন ক্ৰিকেটাৰ কেপ্টেইন মহেন্দ্ৰ সিং ধোনী। আৰু মই বৰ্তমান মহেন্দ্ৰ সিং ধোনীৰ ফ্ৰণ্টত আছোঁ, কিন্তু ভিতৰত সোমাবৰ কাৰণে পাৰ্মিশ্যন নিদিয়ে, কাকো নিদিয়ে। চ' মই বৰ্তমান মহেন্দ্ৰ সিং ধোনীৰ ফ্ৰণ্টতে, ঘৰৰ ফ্ৰণ্টত আছোঁ। এইটো মই এবাৰ দেখাই দিছোঁ মহেন্দ্ৰ সিং ধোনীৰ ঘৰৰ ফ্ৰণ্টটো, তেওঁৰ নতুন ঘৰ এইটো বনাইছে নতুনকৈ। আৰু মই এবাৰ দেখাইছোঁ মহেন্দ্ৰ সিং ধোনীৰ ঘৰটো, এইটো মহেন্দ্ৰ সিং ধোনীৰ ঘৰ। এইটো মেইন গেট, মানে এইটো গেটেৰে তেওঁ ওলাই ঘৰৰ পৰা অহা যোৱা কৰে। বৰ্তমান তেওঁ নাই বাহিৰত, মানে ইয়াতে ঘৰত খেলিব গৈছে। মোক ছিকিউৰিটিয়ে ক'লে বাহিৰত খেলিব যোৱা বুলি। চ' তেওঁ আৰু ইভিনিং আৰু আহিব ঘৰতে। চ' আৰু এইটো তেওঁৰ মেইন গেট ঘৰৰ, আৰু ঘৰটোৰ নাম লিখা আছে VARA বাৰা VARA। এইটো ঘৰটোৰ নাম লিখা আছে VARA। এইটো মেইন গেট হয় ঘৰৰ, এইটো গেটেৰে তেওঁ অহা যোৱা কৰে। আৰু তেওঁ এইফালেদি অহা যোৱা কৰে। তেওঁ মই একেবাৰে দেখাইছোঁ, তেওঁ এইফালেদি অহা যোৱা কৰে। এইটো এইখিনিৰে অহা যোৱা কৰে, এইটো হৈছে মেইন গেট। এইফালেদি মানে অহা যোৱা কৰে। আৰু বৰ্তমান তেওঁৰ ড্ৰাইভাৰজন আছিলে মোৰ লগত, বৰ্তমান নাই তেওঁৰ ড্ৰাইভাৰজন। চ' এইটো হৈছে ছিকিউৰিটি, ইয়াতে ছিকিউৰিটিসমূহ ইয়াত থাকে, ইয়াত চ' যিমান ছিকিউৰিটি থাকে চব ইয়াত থাকে ছিকিউৰিটি। চ' ঘৰটোৰ নামটো মই একোবাৰ দেখাইছোঁ, বাৰা চিমালীয়া। এইটো ঘৰৰ এইটো নাম বাৰা চিমালীয়া। এইটো বহুত ডাঙৰ এলেকা, এইটো খুব কম হ'লেও ঘৰৰ ভিতৰখন মই দেখাব নোৱাৰিম গোটেই, মানে দেখাইছোঁ অকণমান দূৰৰ পৰা দেখাইছোঁ মই কিমান দূৰ, ইমান দূৰ পূৰা একদম দীঘল আছে, দীঘললৈকে যাব ভিতৰত যাব পাৰি। চ' মই দেখাইছোঁ গোটেইখিনি, কোনো মানুহ চানুহ নাই ইয়াতে। চ' একচুৱেলি ভিতৰত তেওঁ থাকিলে চাগে সোমাবৰ কাৰণে পাৰ্মিশ্যন পালোহেঁতেন, আৰু বৰ্তমান তেওঁ নাই, ক'ৰবাত খেলিব গৈছে। চ' সেইকাৰণে ছিকিউৰিটিয়ে পাৰ্মিশ্যন নিদিয়ে ভিতৰত অকলে সোমাবৰ কাৰণে। চ' যিয়ে নহওক, আজি মোৰ এইখিনি মোৰ আচলতে অকণমান ফুৰা টাইম আছিলে, এইখিনি সময়তে ভাবিলোঁ অকণমান মহেন্দ্ৰ সিং ধোনীৰ ঘৰটোৱে চাই আহোঁ। চ' মই আকৌ এবাৰ দেখাইছোঁ ধোনীৰ মেইন গেটটো, এইটো মেইন গেট, ধোনী এইফালেদি অহা যোৱা কৰে। আৰু তেওঁৰ মানে দুটা ঘৰ, ধোনীৰ দুটা ঘৰ, এটা ঘৰ ৰাঁচিৰ মানে মেইন চিটিত, এতিয়া সেইটো ঘৰত তেওঁ নাথাকে। আৰু আজিকালি তেওঁ যেতিয়াই মানে আহে এইটো ঘৰত থাকে, এইটো ঘৰতে তেওঁ অহা যোৱা কৰে, আৰু তেওঁৰ ফেমিলি এইটো ঘৰত থাকে। আৰু বৰ্তমান তেওঁৰ ৱাইফো এইটো ঘৰতে আছে, বৰ্তমান আছে, কিন্তু সোমাব নিদিয়ে কাৰণ পাৰ্মিশ্যন লাগিব, পাছ নোহোৱাকৈ সোমাব নিদিয়ে। ত' বৰ্তমান তেওঁ নাই, ধোনী বৰ্তমান নাই, ধোনী এই ৰাঁচিৰ এখন কিবা এটা প্ৰগ্ৰেমত ওলাই গৈছে। চ' যিমানখিনি পাৰোঁ মই ঘৰটো দেখাইছোঁ, আকৌ চাই লওক, এইটো মেইন গেট, আৰু ঘৰটো হৈছে মেইন ৰাস্তাৰ ফ্ৰণ্টতে, মানে হাইৱেৰ ফ্ৰণ্টতে ঘৰটো। এইটো মেইন হাইৱে ৰাঁচিৰ, এইটো মেইন হাইৱে, আৰু এইটো হাইৱেৰ মেইন একেবাৰে হাইৱেৰ একেবাৰে সন্মুখতে ঘৰটো। ঘৰটোৰ নামটো মই আকৌ এবাৰ দেখাইছোঁ, ঘৰটোৰ নামটো হৈছে বাৰা, এইটো VARA এইটো দেখাইছে। চ' আৰু চাই কেনেকুৱা লাগিল আপোনালোকে কমেণ্ট কৰিব, ভাল লাগিলে বেয়া লাগিল। মই ভাবিছিলোঁ আজি ধোনীক এবাৰ লগ কৰিম বুলি, কিন্তু মানে ঘৰত নাই তেওঁ। চ' ছিকিউৰিটিও মানে পাৰ্মিশ্যন নিদিয়ে তেওঁ বাহিৰত খেলিব যোৱা বুলি ক'লে, ইয়াতে মানে লোকেল ক'ৰবাত খেলিব কৈছে। চ' এইটো বৰ্তমান ঘৰত নাই। চ' যিমান যদি পাৰোঁ ইভিনিং টাইমত এবাৰ মাতিছে, যদি তেওঁ যদি ঘৰত আহে তেনেহ'লে মোক মানে লগ কৰাই দিব ধোনীৰ লগত, যদি পাৰে, নোৱাৰিলে নাই আৰু। কিন্তু এতিয়া আজি মই সেইকাৰণে অলপমান তেওঁৰ ঘৰটো দেখাই দিলোঁ আপোনালোকক, তেওঁৰ ঘৰটো কেনেকুৱা মই আকৌ এবাৰ দেখাইছোঁ ঘৰটো তেখেতৰ, এইটো দেখিছে আপোনালোকে পূৰা একদম ঘৰৰ নাম দেখিছে,
এইটো পুরা হাইওয়ে রাস্তা, হাইওয়ে রাস্তার ফ্রন্ট হয়ে গেছিলে, আর এইটু মেইন হাইওয়ে। আর ইমানখিনি মই দেখালো আপনার, সো কেনেকুয়া লাগিলে মোক কমেন্ট করব, ভালে লাগিল নে বেয়া লাগিল। এটা দেখি যে সিকিউরিটি পুরা একদম স্ট্রং সিকিউরিটি, পুরা লক সক করে চলছে, কোনো বাহিরের মানুষ আহিব নয়, এইফাল দিয়ে অহা যাওয়া, এইফাল দিয়ে অহা যাওয়া করে। সো বর্তমান সিকিউরিটি পুরো অস্ট্রং হয়ে আছে, কোনো কাকু সুমাব নিদিয়ে আর কাকু মানে রেপাব নিদিয়ে। সো কেনেকুয়া লাগিল জানাব মোক, ভাল লাগিল নে বেয়া লাগিল। আর মোর আজি যে ভিজিট, একচুয়ালি মোর মিটিং আসে, সো তার মিটিংও কমপ্লিট করলো, অফিসের মিটিং, লগতে মই অকমান ফুরিও আছো বর্তমান, রাতে কি কি জায়গা আছে চাবলগা জায়গা এইবিল ফুরি আছো চাই আছো। সো কেনেকুয়া লাগিলে মোক জানাব, ভাল লাগিল কমেন্ট করব, ভাল লাগবে মোর, ধন্যবাদ।